Studio Moziat Moi Rituras Medhi, Luya Hisweta Grutopuno Cobor. Heotia Kodekibule Pagose, Rajo Tetia, Dalal Birudhi, Obizan Solise, or Taramazote Bar, Dalalor Rupot, Humayas Mondal, Sokro Bikar, Kajalo, Vitor Sora, Eta, audio phone call recording a Odonga Dise, Pupula Soroto, a Grutopuno Cobor Zonaisu, Time Eater, Dorhok Hokola, Mondalor Rupot, Dalal. বুজন পরিমাণৰ টকা খৰাচ কৰি কাম কৰি নিদিয়াৰ অভিযোগ উত্থাপন হৈছে লাট মণ্ডলৰ বিৰুদ্ধে এটা অডিঅ' কল ৰেকৰ্ডিঙে উদঙাই দিছে চক্ৰ বিষয়া কাৰ্যালয়ৰ ভিতৰচৰা ভূমি নামদাৰীৰ নামত মণ্ডলে লৈছিল 14000 টকা 14000 টকা লোৱাৰ পাছতো কাম কৰি নিদিয়াৰ অভিযোগ উত্থাপন হৈছে পূৰ্বৰ খিলভৰাল গাঁৱৰ লাট মণ্ডল বলেন কলিতাৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে নামজাৰি নামত বলেন কলিতাই ধন লৈ কাম কৰি নিদিয়াৰ অভিযোগ উত্থাপন হোৱা পৰিলক্ষিত হৈছে বারম্বাৰ ধন ঘূৰাই বিচাৰি ভাগৰি পৰিছে ভুক্তভোগী লোকজন ভূমি নামজাৰি নামত মণ্ডলে লৈছিল 14000 টকা মুখ্যমন্ত্ৰীৰ কঠোৰ স্থিতিৰ পাছতো চলি আছে দালালৰ উপদ্ৰৱ এই গুৰুত্বপূৰ্ণ খবৰ জনাইছো টাইমিটৰ দৰ্শকসকলক কিয়নো সক্ৰ বিষয়ৰ কাৰ্যালয়ৰ ভিতৰত তেতিয়া কি চলে এটা অডিঅ' ফোন কল ৰেকৰ্ডিঙে উদঙাই দিছে বৃষ্টিত তথ্য ভূমি নামজাৰিৰ নামত মণ্ডলে লৈছিল 14000 টকা পূৰ্বৰ খিলভৰাল গাঁৱৰ লাট মণ্ডল বলেন কলিতাৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ নামজাৰিৰ নামত বলেন কলিতাই ধন লৈ কাম কৰি নিদিয়াৰ অভিযোগ উত্থাপন হৈছে আৰু বারম্বাৰ ধন ঘূৰাই বিচাৰি ভাগৰি পৰিছে কেবাজনো লোক মুখ্যমন্ত্ৰীৰ কঠোৰ স্থিতিৰ পাছতো এতিয়া দালালৰ উপদ্ৰৱ চলি আছে ইয়াতে মাটিবাৰী কামত আহি থাকো মোৰ নিজৰে মাটি এটা আজি বহু বছৰৰ পৰা মই জুলুম খাই আছোঁ ইয়াতে তাৰমানে আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে যিটো এটা পদক্ষেপ লৈছে সেইটোতো খুবেই প্ৰশংসনীয় পদক্ষেপ লৈছে তেখেতে তাৰমানে অসমখন যিটো আমাৰ মানে দুর্নীতিমুক্ত কৰিব বিচাৰিছে এইটো এটা আমি খুবেই ভাল পাইছোঁ আৰু খুবেই ভালেই লাগছি আমি বহুদিনৰ পৰা কষ্ট খাই আছোঁ মই মনত ভাবি আছিলোঁ এনেকুৱা এটা পৰিৱেশ হওক আমি ভাবি আছিলোঁ মনে মনে গতিকে এই কথাটো প্ৰমাণিত হ'ল আৰু এতিয়া যদিও এইবিলাক দালালক ধৰিছে ধৰাৰ পিছতো তেওঁলোকতো মেইন দালাল নহয় মেইন দালাল হওক মণ্ডলসকলহে মেইন দালাল তেখেতসকলে পইচা পাতি লৈ পেলাই বহুত মানুহক জুলুম কৰি আছে আজি ৰদ বদল কৰে এইটো অফিচৰ পৰাই বেলেগ অফিচত যায় তেওঁলোকে পইচাবিলাক মাৰি লৈ গুচি যায় আমি সেই অফিচত যাই পেলাই খুজিব লগা হয় আৰু আজি দিম কালি দিম এনেকৈ মোৰ নামজাৰি এটাৰ কাৰণে মোৰ সেই পইচা পাতি লৈছে 14000 টকা তেওঁ পইচা লৈছে লৈ পেলাই এই বলেন কলিতা বুলি মণ্ডল এজনে এতিয়া ইয়াতে আছিল তেওঁ এতিয়া হাজোত গৈছে ইয়াতে আমাৰ চাৰ্কল অফিচ উত্তৰ গুৱাহাটী চাৰ্কলত আছিল এতিয়া পইচাটো সি নিদিয়ে আজি দিম কালি দিম ঘৰত গ'লোঁ অফিচত গ'লোঁ সদায় লগ কৰি আছোঁ তাৰপিছত মই কৈছোঁ তোৰ কথা আহিলে এখন ইমান টিভিত ওলাই আছে তো পইচাকেইটা এতিয়াও নেদা তোৰ ইমান সাহস এতিয়াওতো পইচাকেইটা দিব ইচ্ছা নকৰা সেই দিম দে পইচাকেইটা কালি দিম পৰহি দিম এনে কৰি আকৌ 4-5 দিন ডেট হ'ল আজি দিম বুলিও কৈ আছে মই কৈছোঁ কিন্তু মই এইগিলা টিভি চিভি কথা কৈ দিম কিন্তু পইচা হয় হয় মোৰ পৰা পইচা লৈছে এইটো এটা নামজাৰিৰ কাৰণে পইচা লৈছে তেওঁ নামজাৰিও কৰি নিদিলে 14000 টকা খাই থৈ দিছে আৰু এতিয়া 14000 টকাটো আজি দিম কালি দিম বুলি কৈ আছে এতিয়া মোৰ ৰেকৰ্ডিঙো আছে ইয়াতে মই ৰেকৰ্ডিঙো কৰি লৈছোঁ সেইদিনা মোৰ লগত বহুত মানুহ আছে সিহঁতক লৈ শুনাইছোঁ মই কথাগিলা চাচোন এই মানুহজনে যদি মিছা কৈছোঁ এই শুনক আপোনালোকে মই ৰেকৰ্ডিং হেঁচপ্ৰি কৰি শুনাই দিছোঁ তেওঁলোক শুনি আছে এতিয়া যোৱাকালি ঘৰত আনিব মাতিছিল নিদিলে আকৌ আজি মোক মাতিছে ঘূৰাই আছে পইচাকেইটা নিদিয়ে বলেন কলিতা